মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে কুশলে আছা। আজি আমি ইংলিছ গ্ৰামাৰৰ এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম, আৰু এই বিষয়টো হৈছে পাৰ্টছ অফ স্পীচ। আমি ইতিমধ্যে আগৰ ক্লাছবোৰত নাউন, প্ৰনাউন, এডজেক্টিভ আৰু ভাৰ্বৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আজি আমি এডভাৰ্ব আৰু প্ৰিপজিচনৰ বিষয়ে অলপ আলোচনা কৰিম, আৰু এই লেচনটোৰ জৰিয়তে তোমালোকে পাৰ্টছ অফ স্পীচৰ এডভাৰ্ব আৰু প্ৰিপজিচনৰ বিষয়ে এটি বেছিক নলেজ বা প্ৰাথমিক জ্ঞান তোমালোকে লাভ কৰিবা বুলি মই ভাবিছোঁ। গতিকে তোমালোকে ভিডিঅ'টি, এই লেচনটি ভালদৰে মনোযোগেৰে চাবা। তাৰ আগতে মই নাউন, প্ৰনাউন, এডজেক্টিভ, ভাৰ্ব এইকেইটাৰ মই অলপ তোমালোকক ৰিভাইজ কৰাই দিছোঁ। আমি আগত কি কি পঢ়িছিলোঁ তাৰ অলপ আমি আলোচনা কৰি লওঁ। নাউন মানে কি আছিল? নাউন মানে আছিল নেমিং ৱৰ্ডছ। নেমিং ৱৰ্ডছ মানে যিকোনো নাম বুজোৱা শব্দ বা পদবোৰকে নাউন বুলি কোৱা হয়। মানুহৰ নাম হ'ব পাৰে, ঠাইৰ নাম হ'ব পাৰে, যিকোনো বস্তুৰ নাম হ'ব পাৰে, মানে নাম বুজোৱা পদকে নাউন বুলি কোৱা হয়। ছেকেণ্ড, প্ৰনাউন। এতিয়া নামৰ সলনি যিবোৰ শব্দ আমি ব্যৱহাৰ কৰোঁ সেই শব্দবোৰক প্ৰনাউন বুলি কওঁ আমি। যেনে হি, ৰামৰ ঠাইত আমি হি বুলি কৈছোঁ, গতিকে ৰামৰ সলনি কোনটো শব্দ বহিলে? হি বহিলে, গতিকে হিটো হৈছে প্ৰনাউন। যেনে গীতা, গীতা নামৰ সলনি মই কি বুলি ক'ব পাৰোঁ? চি বুলি ক'ব পাৰোঁ, কাৰণ চি মানে তাই। গতিকে গীতাৰ সলনি মই চি যেতিয়া কৈ দিওঁ তেতিয়া চি হৈ যাব প্ৰনাউন, নহয়নে বাৰু? আৰু যিকোনো বস্তুক বা যিকোনো ঠাই আমি ঠাইক আমি কি প্ৰনাউন ব্যৱহাৰ কৰোঁ? ইট। যদি মই কওঁ আসাম ইজ এ বিউটিফুল ষ্টেট, তো আসাম শব্দৰ সলনি আমি কি প্ৰনাউন ব্যৱহাৰ কৰিব পাৰোঁ? হি ব্যৱহাৰ কৰিব নোৱাৰিম, আমি হি ব্যৱহাৰ কৰিব নোৱাৰিম, কাৰণ হি কেৱল ল'ৰাৰ ক্ষেত্ৰতহে ব্যৱহাৰ কৰিব পাৰোঁ। পুৰুষৰ ক্ষেত্ৰত আমি হি ব্যৱহাৰ কৰিব পাৰোঁ। চিও ব্যৱহাৰ কৰিব নোৱাৰোঁ, কাৰণ চিয়ে মহিলাক বুজায় বা ছোৱালীক বুজায়, গতিকে হি চি নহ'ব, ইয়াত হ'ব ইট। তেনেকৈ আমি এডজেক্টিভ আমি আলোচনা কৰিছিলোঁ। এডজেক্টিভে কি বুজায়? বিশেষণ, অসমীয়াত বিশেষণ বুলি কোৱা হয়। নাউন বা প্ৰনাউনৰ দুগুণ বা বেলেগ ধৰণৰ কোৱালিটি, নাইবা কম বেছি, ডাঙৰ সৰু, হয়নে, পৰিমাণ আদিকে বুজায়। এই গোটেইখিনি যিকোনো বস্তুৰ, যিকোনো বস্তু বা ব্যক্তিৰ দুখ, গুণ, পৰিমাণ আদিক তোমাৰ এডজেক্টিভে বুজায়। যেনে আই এম এ ষ্ট্ৰং মেন, মোৰ গুণ কি আছে? ইয়াত ষ্ট্ৰং শব্দটোৱে মোৰ গুণ বুজাইছে, মানে মই কেনেকুৱা ধৰণৰ, কেনেকুৱা কোৱালিটিৰ মানুহ, মই ষ্ট্ৰং মানুহ, হয়নে? আই এম ভেৰি অনেষ্ট, মই সৎ, অনেষ্ট মানে সৎ, ভাল। ইয়াত মোৰ গুণ বুজোৱা শব্দটো কি হয়? অনেষ্ট, গতিকে অনেষ্ট শব্দটোৱে এডজেক্টিভ বুজাইছে। দ্য এলিফেণ্ট ইজ বিগ, দ্য এলিফেণ্ট ইজ বিগ, তো এলিফেণ্টৰ কোৱালিটি কি শব্দ, কোনটো শব্দ বুজাইছে? বিগ শব্দটোৱে, নহয়নে বাৰু? দ্য গ্লাছ ইজ এম্পটি, এম্পটি মানে খালী, গ্লাছটোত থকা বস্তুৰ পৰিমাণ বুজাইছে। ইয়াত পৰিমাণ কেনেকুৱা? শূন্য, একো নাই, খালী আছে, গতিকে পৰিমাণ বুজাইছে, গতিকে এইটো হৈছে এম্পটি শব্দটোৱে পৰিমাণক বুজাইছে, গতিকে এম্পটি শব্দটো হৈছে আমাৰ এডজেক্টিভ। তেনেকৈ আমাৰ ভাৰ্ব আছিল। ভাৰ্ব মানে কিনো বাৰু? ভাৰ্ব মানে কি? ভাৰ্ব মানে কাম বুজোৱা শব্দ, কাম কৰা বুজোৱা শব্দ। যেনে উই প্লে ক্ৰিকেট, উই প্লে ক্ৰিকেট, ইয়াত প্লে শব্দটোৱে খেলা বুজাইছে, প্লে শব্দটোৱে খেলা বুজাইছে, গতিকে এইটো হৈছে ভাৰ্ব। হি ৰাইটছ এ লেটাৰ, ৰাইটছ শব্দটোৱে লিখা বুজাইছে, গতিকে লিখা শব্দটো হৈছে ভাৰ্ব, নহয়নে? কাৰণ লিখা এটা কাম হয়নে নহয়? হয়। হি গেভ মি এ গ্লাছ অফ ৱাটাৰ, তেওঁ মোক পানী গ্লাছ দিছিল, মানে গেভ মানে দিছিল, দিয়াটো কাম হয়নে নহয়? গতিকে এইটো এটা ভাৰ্ব হয়, গতিকে ইয়াত কনফিউজ থাকিবলগীয়া একো নাই বুলি ভাবিছোঁ মই। আমি এতিয়া আগবাঢ়োঁ, চোৱা ইয়াত ভাৰ্ব কিমান ধুনীয়াকৈ দিয়া আছে ছবিৰ সহায়ত। ড্ৰিংক, ড্ৰিংক মানে পানী পিয়া, গতিকে ড্ৰিংক শব্দটোৱে কাম বুজাইছে,
ক্ৰাই কাম হয়, ভাৰ্ভ চিং গান গোৱা, কাম হয় ক্ৰিয়া হয়, হয়নে? জাম্প জাঁপ মৰা ক্ৰিয়া হয়। এতিয়া আমি আমাৰ আজিৰ বিষয়টোলৈ আমি আগবাঢ়োঁ। আজিৰ বিষয় হৈছে এডভাৰ্ভ মানে ক্ৰিয়া বিশেষণ। এডভাৰ্ভে ভাৰ্ভ এডজেক্টিভ বা আন এডভাৰ্ভক বৰ্ণনা কৰে। ই হাউ ৱেন আৰু ৱেৰৰ উত্তৰ দিয়ে। মানে এডভাৰ্ভ শব্দটোৱে আমি ক'ব পাৰোঁ ই ভাৰ্ভৰ গুণক বুজায়, ভাৰ্ভৰ গুণক। ভাবি লোৱা, ছাপ'জ মই লিখি আছোঁ, আই এম ৰাইটিং, মই লিখি আছোঁ, আই এম ৰাইটিং, মই লিখি আছোঁ। কিন্তু মই কেনেকৈ লিখি আছোঁ? শ্ল'লি, মই শ্ল'লি লিখি আছোঁ। শ্ল'লি মানে মই লিখি আছোঁ, এইটো ভাৰ্ভ হয়, কিন্তু মই কেনেদৰে লিখিছোঁ? শ্ল'লি লিখিছোঁ। গতিকে শ্ল'লিটো হ'ব আমাৰ এই ভাৰ্ভৰ গুণ। মানে মোৰ কাম কৰাৰ ধৰণ কেনেকুৱা? শ্ল'লি। মোৰ কামৰ ধৰণটো হৈছে শ্ল'লি, মানে কেনেকৈ, হাও মানে কেনেকৈ, কেনেকৈ উত্তৰ দিছেনে? হয়, শ্ল'লি শব্দটোৱে মোৰ ভাৰ্ভৰ, মোৰ কামৰ গুণ বুজাইছে। গতিকে শ্ল'লি শব্দটো হৈছে আমাৰ এডভাৰ্ভ। বুজিলা? দ্য গাৰ্ল স্পীকছ, ছোৱালীজনীয়ে কয়, কথা কয়, ফ্লুৱেণ্টলি, হলহলীয়াকৈ ছোৱালীজনী কথা কয়, ঠিক আছে, এইটো ভাৰ্ভ হয়। ছোৱালীজনী কথা কয়, ঠিক আছে, এইটো ভাৰ্ভ। স্পীক মানে কথা কোৱা, কথা কোৱা, এইটো ভাৰ্ভ। কিন্তু কিদৰে কথা কয়? ফ্লুৱেণ্টলি মানে হলহলীয়াকৈ কথা কয়। গতিকে ভাৰ্ভৰ গুণটো হৈছে ফ্লুৱেণ্টলি মানে হলহলীয়াকৈ কয়। গতিকে এইটো হৈছে এডভাৰ্ভ, ক্ৰিয়া বিশেষণ। ক্ৰিয়া মানে কাম, বিশেষণ মানে কি? গুণ, কামৰ গুণ বুজাইছে ইয়াত। দ্য বয় ইজ ৰানিং, ল'ৰাজনে দৌৰিছে, ঠিক, ৰাইট, ল'ৰাজনে দৌৰিছে। ৰানিং শব্দটোৱে আমাক ভাৰ্ভ বুজাইছে, কাৰণ কাম কৰিছে, দৌৰাটো এটা কাম হয়। কিন্তু কিদৰে দৌৰিছে সি? হাউ? তেওঁ দৌৰিছে চ' ফাষ্ট, দ্য বয় ইজ ৰানিং চ' ফাষ্ট, মানে ল'ৰাজনে বহুত খৰকৈ দৌৰিছে। মানে ইয়াৰ কামৰ গুণটো হৈছে খৰ, চ' ফাষ্ট। গতিকে এইটো হৈছে এডভাৰ্ভ। আই স্পীক ইংলিছ ৱেল, মই ইংলিছ ভালদৰে ক'ব পাৰোঁ। ইয়াত ক'ব পৰাটো কি হয়? ভাৰ্ভ হয়। আই স্পীক ইংলিছ, মই ইংলিছ কথা কওঁ, কিন্তু কেনেদৰে? ৱেল, ৱেল মানে ভালদৰে কথা কওঁ, ভালদৰে মই ইংলিছ কথা ক'ব পাৰোঁ, হয়নে? তো কামৰ গুণটো কেনেকুৱা? ভালদৰে কৰিছে বুলি। গতিকে ইয়াৰ কামৰ গুণটো ৱেল শব্দটোৱে বুজাইছে, নহয়নে বাৰু? ছেকেণ্ড কুৱেশ্যন চোৱা। আই প্লে টেনিছ বেডলি, মই টেনিছ খেলোঁ, প্লে মানে খেলা, কিন্তু কিদৰে? ভালদৰে খেলোঁ নে বেয়াদৰে খেলোঁ? মই বেয়াদৰে, বেয়াকৈ খেলোঁ, মানে মই ভালদৰে খেলিব নাজানো কৈছে। আই প্লে টেনিছ বেডলি, মই বেয়াকৈ টেনিছ খেলোঁ, মানে ইয়াৰ কামৰ গুণটো হৈছে বেডলি, বেয়াকৈ। গতিকে বেডলি শব্দটোৱে এডভাৰ্ভ বুজাইছে। আই ডু মাই হোমৱৰ্ক কাৰেক্টলি, মই মোৰ ঘৰৰ গৃহকৰ্ম শুদ্ধভাৱে কৰোঁ। হয়, মই কৰোঁ, আই ডু, মই কৰোঁ, কাম কৰোঁ, দু শব্দটোৱে ভাৰ্ভ বুজাইছে। দু শব্দটোৱে কি বুজাইছে? ভাৰ্ভ বুজাইছে। কিন্তু মই কাম কিদৰে কৰোঁ? কাৰেক্টলি কৰোঁ, মানে শুদ্ধভাৱে কৰোঁ, শুদ্ধভাৱে কৰোঁ। গতিকে মোৰ কামৰ গুণটো হৈছে কাৰেক্টলি শব্দটোৱে বুজাইছে, মোৰ কামৰ গুণটো কাৰেক্টলি শব্দটোৱে বুজাইছে। বুজি পাইছানে? চোৱা, এতিয়া আমি এটা উদাহৰণে চাওঁ। দ্য ডগ বাৰ্কছ লাউডলি, কুকুৰটোৱে ডাঙৰকৈ ভুকে বা জোৰকৈ ভুকে। ভুকে মানে গম পাইছে? ভয় ভয়। দ্য ডগ বাৰ্কছ লাউডলি, কুকুৰটোৱে ভুকে, ভুকে মানে চিঞৰা, কুকুৰে চিঞৰাক ভুকে বুলি, ভুকা ভুকে বুলি কওঁ আমি।
কুকুৰে ভুকে, ভুকে শব্দটোৱে কি বুজাইছেতো? ইও কাম কৰিছে ন, ইও চিঞৰিছে, ইও কাম কৰিছে, ৰাতি চকীদাৰ কৰিছে, আমাৰ পহৰা দিছে ঘৰ, গতিকে এইটো কাম হয়। বাৰ্কছ মানে ভুকা, ভুকা মানে এটা কামেই হয় দেই। কিন্তু কিদৰে ভুকিছে? লাহে লাহে ভুকিছেনে ডাঙৰকৈ ভুকিছে? লাউডলি, বৰ ডাঙৰকৈ জোৰকৈ ভুকিছে, গতিকে লাউডলি শব্দটোৱে ইয়াৰ ভুকা কামৰ গুণক বুজাইছে। ই ভুকিছে কিন্তু কিদৰে ভুকিছে? ডাঙৰকৈ ভুকিছে। হাও, ই হাওৰ উত্তৰ দিছে, কেনেদৰে, হাও মানে কেনেকৈ ভুকিছে, ডাঙৰকৈ ভুকিছে, গতিকে এই শব্দটোৱে, লাউডলি শব্দটোৱে এডভাৰ্ব বুজাইছে। ছেকেণ্ড চোৱা, দ্য বাছ ষ্টপছ হিয়েৰ, বাছখনে ইয়াতে ৰয়, ষ্টপ মানে ৰৈ দিয়া, ষ্টপ ৰৈ দিয়া, হিয়েৰ ক'ত ৰয়, বাছখনে ক'ত ৰয়, ইয়াতে ৰয়, মানে ইয়াতে মানে এখন ঠাইৰ কথা কৈছে, ইয়াত ক'ত, ইয়াত ক'ত উত্তৰ দিছে, বাছখনে ক'ত ৰয়, মই ক'ম ইয়াতে ৰয়, মানে ইয়াত ক'ত শব্দ, ক'ত প্ৰশ্নৰ উত্তৰ দিছে, হয়নে? হিয়েৰ টু হিয়েৰ মানে ইয়াত, মানে ৱেৰ শব্দটোৰ, ৱেৰ প্ৰশ্নৰ উত্তৰ দিছে, বুজিলা? যদি মই কওঁ আই গ' দেয়াৰ, মই তালৈ যাওঁ, দেয়াৰ, দেয়াৰ শব্দটোৱে এডভাৰ্ব বুজায়। তোমালোকে ডাঙৰ শ্ৰেণীত ভালদৰে বুজি পাবা এইটো। নেক্সট চাওঁ, দ্য ষ্ট'ৰ অপেন্স আৰ্লি, দোকান, দোকানখন সোনকালে খোলে, ইয়াত কেতিয়া খোলে বুলি ক'লে, সোনকালে খোলে, আৰ্লি, ইও এটা কামৰ গুণে বুজাইছে, হয়নে? ইয়াত ৱেন, কেতিয়া শব্দৰ, কেতিয়া প্ৰশ্ন উত্তৰ দিছে, গতিকে আৰ্লিটো হৈছে তোমাৰ কি হয়, এডভাৰ্ব হয়, বুজিলা? এতিয়া চোৱা, মই আকৌ এবাৰ পুনৰবাৰ মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ, এতিয়া তোমালোকে মোক ক'বা। যদি মই কওঁ আই ৱৰ্ক হাৰ্ড, কোৱাচোন ইয়াত এডভাৰ্ব কোনটো হ'ব? মই কঠোৰ পৰিশ্ৰম কৰোঁ, কঠোৰ কাম কৰোঁ, মই বহুত কাম কৰোঁ, মই পৰিশ্ৰম কৰোঁ বুলি কৈছে, আই ৱৰ্ক, মই কাম কৰোঁ, হাৰ্ড মানে কঠিন, পৰিশ্ৰম, মই পৰিশ্ৰম কৰোঁ, সি ইজি কাম নকৰে, সি হাৰ্ড কাম কৰে, সেইটো বুজোৱা নাই ইয়াত, ইয়াত পৰিশ্ৰম কথা ক'ব বুজাইছে, কিন্তু কেনেকৈ কৰে, পৰিশ্ৰম কৰে, কাম কৰে কিন্তু পৰিশ্ৰম, কিছুমানে অৱহেলা কৰে, কিছুমানে পৰিশ্ৰম কৰে, নহয়নে? তো হাৰ্ড শব্দটোৱে কি বুজাইছে? হাৰ্ড শব্দটোৱে এডভাৰ্ব বুজাইছে, হাৰ্ড শব্দটোৱে এডভাৰ্ব বুজাইছে। নেক্সট চোৱা, আই ৱাক শ্ল'লি, মই লাহে লাহে খোজকাঢ়ো, ইয়াত চোৱাচোন, মই খোজকাঢ়ো, ৱাক মানে খোজকঢ়া, ৱাক তেতিয়াহ'লে কি হ'ব, ভাৰ্ভ হ'ব, ৱাক হ'লে কি হ'ব, ভাৰ্ভ, কিন্তু কাম, মই কাম, এই ৱাকিং কামটো কিদৰে কৰোঁ, মই খোজকঢ়া কামটো কিদৰে কৰোঁ, মই শ্ল'লি কৰোঁ, লাহে লাহে কৰোঁ, গতিকে শ্ল'লি শব্দটোৱে কি বুজাইছে, এডভাৰ্ব বুজাইছে, হয়নে? এডভাৰ্ব বুজাইছে, বুজি পালা? এইটো হৈছে আমাৰ এডভাৰ্ব। এতিয়া আমি প্ৰি পজিশ্যনলৈ যাওঁ, প্ৰি পজিশ্যন, পাৰ্টছ অফ স্পীচৰ এটা গুৰুত্বপূৰ্ণ টপিক হৈছে আমাৰ প্ৰি পজিশ্যন। এটা প্ৰি পজিশ্যনৰ ব্যৱহাৰ আমি শিকাটো খুবেই প্ৰয়োজনীয়, যদি আমি প্ৰি পজিশ্যন ভালদৰে নিশিকোঁ, বাক্য এটাৰ অৰ্থ সম্পূৰ্ণ বেলেগ হৈ যাব পাৰে, সেইকাৰণে প্ৰি পজিশ্যনৰ ব্যৱহাৰ আমি জানিব লাগে, এম ই স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে বিশেষকৈ এইখিনি খুবেই দৰকাৰ, গতিকে আমি বোলা আলোচনা কৰোঁ, প্ৰিপেৰেশ্যন বৰ ইজি হয়, অলপ মনোযোগ দি শুনিলে তোমালোকে বুজি পাই যাবা। এতিয়া চোৱা, প্ৰিপেৰেশ্যন শব্দটো আমি যদি ভালদৰে চাওঁ, ভালদৰে যদি পঢ়োঁ, এই শব্দটো ভালদৰে যদি চাওঁ, ইয়াত দুটা শব্দ লগ লাগি প্ৰিপেৰেশ্যন শব্দ হৈছে, চোৱাচোন, প্ৰি, প্ৰি আৰু পজিশ্যন, প্ৰি মানে আগফালে আৰু পজিশ্যন মানে অৱস্থান, মানে গম পালোঁ যে প্ৰিপেৰেশ্যন ক'ত বহে, আগফালে বহে, এটা কাৰ আগফালে বহে, নাউন বা প্ৰনাউনৰ আগফালে বহে, মানে প্ৰি পজিশ্যনে নাউন আৰু প্ৰনাউনৰ আগত বহি, ইয়াত ই হ'বলৈ দেই,
নাউন বা প্ৰনাউনৰ আগত বহি বাক্যৰ অন্য অংশৰ লগত সেই নাউন আৰু প্ৰনাউনৰ সম্পৰ্ক স্থাপন কৰে। তোমালোকে বুজাত অসুবিধা হৈছে নিশ্চয়, মই বুজাই দিছোঁ। চাবা দেই, আই গ' টু স্কুল, মই স্কুললৈ যাওঁ, মই স্কুললৈ যাওঁ। চাবা এতিয়া ইয়াত নাউন বুজোৱা শব্দ কোনটো আছে কোৱাচোন, নাউন, নাউন বুজোৱা শব্দ আছে এই শব্দটো, এই শব্দটো কি হয়, স্কুল, স্কুল নাউন হয়নে? হয়, কাৰণ নাম বুজাইছে আমাৰ পঢ়া ঠাইৰ নাম, হয়তো আমি য'ত পঢ়োঁ, শিক্ষা গ্ৰহণ কৰোঁ, সেই শিক্ষা গ্ৰহণ কৰা ঠাইৰ নাম হৈছে স্কুল। তো স্কুলে কি বুজাইছে, নাউন বুজাইছে, নহয়নে বাৰু? তো স্কুলে, স্কুল শব্দটো নাউন, এতিয়া নাউনৰ আগত বহিছেনে কিবা এটা বহিছে ন, টু বহিছে, এই টুটো হৈছে আমাৰ প্ৰিপজিশ্যন, প্ৰিপজিশ্যন। তুমি চিন্তা কৰা বন্ধ কৰা, বুজি পালা নহয় এতিয়া, এই সৰু ল'ৰাটো কৈছোঁ, চিন্তা কৰি আছে প্ৰিপজিশ্যন মানে। এতিয়া আমি গম পালোঁ যে আই গ' টু স্কুল এই বাক্যটোত, চাবাচোন স্কুল শব্দটোৰ আগত এটা শব্দ বহিছে, স্কুল নাউন হয়, নাউনৰ আগত এটা শব্দ বহিছে টু, আৰু এই টু শব্দটো হৈছে আমাৰ প্ৰিপজিশ্যন। এতিয়া এই টু শব্দ যদি নথকাহেঁতেন, আই গ' স্কুল, উত্তৰ নোলালেহেঁতেন, আমি যদি অনুবাদ কৰোঁ ইয়াৰ অৰ্থ নোলালে হয়, সেইকাৰণে প্ৰিপজিশ্যন খুবেই দৰকাৰ। মানে চাবা, এই নাউন আৰু এই প্ৰনাউন, চোৱা নাউন, এইটো প্ৰনাউন, আইটো প্ৰনাউন হয় ন, এই দুটাৰ মাজত, এই দুটাৰ মাজত এই দুটাক জইন কৰে আমাৰ প্ৰিপজিশ্যনে, এই দুটাক জইন কৰে প্ৰিপজিশ্যনে। লগতে চাবাচোন এই নাউনক এই বাক্যৰ লগতো যোগ কৰিছে, দেখিছেনে, এই আই গ' আই গ' এটা বাক্য, ৰ'বা আই গ' টু স্কুল, নহয়নে? চাবা ইয়াত স্কুল হৈছে নাউন আৰু এই দুটা হৈছে এটা বাক্য আই গ' এইটো সম্পূৰ্ণ এটা বাক্য দেই, কিন্তু ইয়াৰ অৰ্থ আমি ভালদৰে বুজি নাপাম। আই গ' মই যাওঁ, ইয়াৰ অৰ্থ বুজি পাবা তোমালোকে? বুজি পাইছোঁ মই যাওঁ, কিন্তু ক'লৈ যাওঁ আমি সম্পূৰ্ণভাৱে, সম্পূৰ্ণভাৱে আমি গম পোৱা নাই, সেইকাৰণে ইয়াক সম্পূৰ্ণ কৰিবলৈ আমাক প্ৰিপজিশ্যন লাগে। এটা প্ৰিপজিশ্যনে কি কৈছে, এই প্ৰিপজিশ্যনটো কি কৈছে, এই নাউনক এই বাক্যৰ লগত যোগ কৰি দিছে, বুজিলা? নাউনক বাক্যৰ বেলেগ অংশৰ লগত যোগ কৰি দিছে আমাৰ এই প্ৰিপজিশ্যন, এই প্ৰিপজিশ্যনটোৱে। সেইকাৰণে প্ৰিপজিশ্যন খুবেই ইম্পৰ্টেণ্ট, বুজি পালানে? আমি বেলেগ উদাহৰণ কৰোঁ, তোমালোকে বুজি পাই যাব ভালদৰে। চোৱা ইয়াত প্ৰিপজিশ্যনে তিনিটা বস্তুক বুজায়, স্থান, সময়, দিশ। আমি এইটো এতিয়া নুবুজোঁ, আমি ইয়াক বুজিবলৈ আমি উদাহৰণ ব্যৱহাৰ কৰিম দেই, তোমালোকে এইটো, তোমালোকে ম তোমালোকে বুজাই চাব ল'ব নালাগে, ইয়াক এইটো বুজিব নালাগে এতিয়া, আমি উদাহৰণ হিচাপে বুজিলে আমি বুজি পাই যাম প্ৰেক্টিকেলি। চোৱা এতিয়া প্ৰিপজিশ্যন কেইটামান উদাহৰণ দিছোঁ মই, অন, অন মানে ওপৰত, অন মানে কি হয়, ওপৰত। এটা ট্ৰিক আছে দেই, অন বুলি ক'লে ওপৰত, অনৰ ব্যৱহাৰ খুব বহুত আছে, কিন্তু আমি অলপ এটা এটা উদাহৰণ আমি বুজি লওঁ, এটা আমি ব্যৱহাৰ বুজি লওঁ। কোনো এটা বস্তুৰ পিঠিত বা পৃষ্ঠত যদি কিবা এটা বস্তু পৰি আছে, কিবা এটা বস্তু আছে, তেতিয়া আমি অন ব্যৱহাৰ কৰোঁ। ভাবিলোঁ এখন টেবুল, এখন টেবুল, এই টেবুলৰ ওপৰত মই বল থৈ দিছোঁ, মই কি বুলি ক'ম কোৱাচোন, বল ক'ত আছে বুলি ক'লে মই কি ক'ম কোৱাচোন, দ্য বল ইজ অন দ্য টেবুল, এইটো কি বুলি ক'ম, অন দ্য টেবুল, অন দ্য টেবুল, নহয়নে বাৰু, দ্য বল ইজ অন দ্য টেবুল, ঠিক আছে? যদি মই কওঁ, যদি মই কওঁ তোমালোকে ঘৰত যে বস্তা পাৰি থয়, সেই বস্তাটো কি বুলি কয়, মেট বুলি কয় ন, মেট, মেট মানে, মেট মানে কাৰ্পেট। এই ঘৰৰ, ভাবিলোঁ ঘৰৰ
কার্পেট, কার্পেট মানে ঘরের বস্তা, মানে ঘর ভিতর পাই দিয়া বস্তা দেই। বাবলে ইয়াতে আছে, ইয়াত মেকুৰী এজনী শুই আছে, মেকুৰী এজনী শুই আছে, মেকুৰী মানুহ নিচিনা হৈ আছে। বাবলে মই শুই আছো, তুমি শুই আছে, তোমাৰ নাম ৰাম, তোমাৰ নাম ৰাম। ৰামে ক'ত শুই আছে? ৰামে মেটৰ ওপৰত শুই আছে। ৰাম ইজ শ্লিপিং অন দ্য মেট, অন দ্য মেট, ইয়াত হ'ব অন দ্য মেট। আমি বেলেগ উদাহৰণ পঢ়োঁ চাওঁ। টেবুলত বা বাকচত, বাকচৰ ওপৰত, বাকচত ডল আছে, তোমাৰ ডল আছে, কি বুলি ক'বা? দ্য ডল ইজ অন দ্য বক্স, অন দ্য বক্স, বাকচৰ ওপৰত দেই, বাকচৰ ভিতৰত নহয় দেই, ভিতৰত হ'লে বেলেগ হৈ যাব, ইন হৈ যাব। তো অন হ'লে বাকচৰ ওপৰত বুজায়। ইয়াতে চোৱাচোন, এই ছোৱালীজনী চোৱা, প্ৰথম ছোৱালীজনী চোৱা, এইজনী ছোৱালী, এইজনী ছোৱালী চোৱা, মানে বলৰ ওপৰত থিয় হ'বলৈ বিচাৰিছে তাই। দ্য গাৰ্ল ইজ ট্ৰাইং টু ক্লাইম অন দ্য বল, ক্লাইম লগত আফ হয়, এনেকুৱা ক'বা, দ্য গাৰ্ল ইজ ট্ৰাইং টু শ্লিপ অন দ্য বল, বলৰ ওপৰত হ'বলৈ বিচাৰিছে বা বলৰ ওপৰত উঠিব বিচাৰিছে। তো অন আছে, এইটো অন দ্য বল, কাৰণ বলৰ ওপৰত আছে তাই। দ্য গাৰ্ল ইজ অন দ্য বল, হয়নে? এটা বিটুইন, বিটুইন মানে মাজত, বিটুইন মানে মাজত, দুটা বলৰ মাজত, এটা ডাঙৰ বল, এটা সৰু বল, এটা ডাঙৰ বল, এইটো ডাঙৰ বল, এটা সৰু বল, এটা ডাঙৰ বল আছে, এটা সৰু বল আছে। গতিকে চোৱা, এই ডাঙৰ বলটো এইপিনে সৰু বল আছে, তো কি হ'ব, ছোৱালীজনী কোন দুটা বলৰ মাজত আছে? এটা ডাঙৰ বল, এটা সৰু বলৰ মাজত আছে। দ্য গাৰ্ল ইজ বিটুইন এ বিগ এণ্ড এ স্মল বল, দ্য গাৰ্ল ইজ বিটুইন এ বিগ বল এণ্ড এ স্মল বল, তাই এটা ডাঙৰ বল আৰু এটা সৰু বলৰ মাজত আছে, হয়নে? তেনেকৈ বিচাইড, বিচাইড মানে কাষত, ছোৱালীজনী বলৰ কাষতে বহি আছে। দ্য গাৰ্ল ইজ ছিটিং বিচাইড এ বল, এতিয়া ছোৱালীজনী বলৰ তলত আছে। দ্য গাৰ্ল ইজ আণ্ডাৰ দ্য বল, হয়নে? যদি ভাবি লোৱা তোমাৰ মেকুৰীজনী, তোমাৰ মেকুৰীজনী টেবুলৰ তলত বোলে আছে, টেবুলৰ তলত বহি আছিলে এইটো মেকুৰী, এইজনী মেকুৰী, মানুহৰ নিচিনা কৈ দিছোঁ, তো কি ক'বা নহ'লে? দ্য কেট ইজ আণ্ডাৰ দ্য টেবল, বা এই গছজোপাৰ তলত বোলে কোনো এজন মানুহ শুই আছে, বোলে তুমি শুই আছে, বোলে তুমি ৰাম নহয়, ৰাম ইজ শ্লিপিং আণ্ডাৰ এ ট্ৰী, চাবা। এজোপা গছ, ইয়াৰ তলত তুমি শুই আছা, বোলে তুমি ৰাম হয়, কি বুলি ক'ম মই, গছৰ তলত শুই আছা তুমি। দ্য বয় ইজ শ্লিপিং আণ্ডাৰ এ ট্ৰী, নহয়নে? চিম্পল। এতিয়া তেনেকৈ চোৱা, ইন, ইন মানে ভিতৰত। এতিয়া তোমালোকে মন কৰিছা নাই, তোমালোকে যেতিয়া ক্লাছৰুমত সোমোৱা, সোমাবলৈ চেষ্টা কৰা, যেতিয়া ছাৰ বাইদেউ ক্লাছৰুমত সোমাই থাকে, তুমি বাহিৰৰ পৰা ভিতৰলৈ সোমাওঁতে কি বুলি কোৱা? মে আই কাম ইন ছাৰ, মে আই কাম ইন ছাৰ, ছাৰে কি বুলি কয় বা বাইদেউ কি বুলি কয়? কাম ইন, কাম ইন বুলি কয় নাই? মে আই কাম ইন ছাৰ, ইন মানে ভিতৰত, মই ভিতৰলৈ সোমাব পাৰোঁনে ছাৰ, তো ইন মানে হৈছে ভিতৰত, ইন মানে কি হয়, ভিতৰত, বাকচৰ ভিতৰত হ'ব পাৰে, ৰুমৰ ভিতৰত হ'ব পাৰে, হয়নে? এবভ, এবভ মানে ওপৰত, এবভ মানে ওপৰত, ইন ফ্ৰণ্ট অফ, সন্মুখত, বলৰ আগফালে আছে চোৱা, নিয়েৰ মানে কাষতে, বিহাইণ্ড মানে পাছফালে, বিহাইণ্ড মানে পাছফালে, হয়নে? গতিকে এইবোৰ হৈছে আমাৰ এটা এটা প্ৰিপজিচনৰ উদাহৰণ, কিছুমান ট্ৰিক আছে আমি মনত ৰখা, কিছুমান বুদ্ধি আছে আমি কৈ ওপৰত, ট্ৰিক বুলি কয় ইয়াক। এটা আছে এট ক'ত বহে, এট যেতিয়া আমি সময়, ঘড়ীৰ সময় যেতিয়া আমি দেখাওঁ বা লিখোঁ, তেতিয়া সদায় এট হয়, হয়নে? মই যদি কওঁ আই গ' টু স্কুল, আই গ' টু স্কুল
এট 9 AM বা 8 AM মই স্কুললৈ 8 বজাত যাওঁ, এট হ'ব ইয়াত। যদি মই কওঁ আই গ' টু স্কুল, আই গ' টু মাৰ্কেট, আই গ' টু মাৰ্কেট এট 9 AM, মই 9 বজাত বজাৰলৈ যাওঁ। আমি বজাৰলৈ নাযাওঁ ন 9টা বজাত, 9 বজাত আমি ক'লৈ যাওঁ, আমি স্কুললৈ যাওঁ ন। এতিয়া সেইকাৰণে সময়ক বুজাবলৈ এট লাগে, এট 4 PM, এট 10:30 AM এইবোৰতে। গতিকে এটৰ ব্যৱহাৰ আমি গম পালোঁ, এট হ'লে ঘড়ী সময়ত বুজোৱা যায়, ঘড়ী সময় বুজাবলৈ আমি এট ব্যৱহাৰ কৰোঁ। দিনবোৰত, দিন মানে ছানডে মানডে টিউজডে ৱেনেজডে থাৰ্ছডে ফ্ৰাইডে ছেটাৰডে, ছানডে মানডে টিউজডে ৱেনেজডে থাৰ্ছডে ফ্ৰাইডে ছেটাৰডে। গতিকে দিনবোৰত যেনে চোৱা আই গ' টু স্কুল অন মানডে, অন মানডে মানে মানডে দিনটোৰ আগত কি বহিছে, অন বহিছে। গতিকে দিনৰ আগত, দিনৰ আগত কি হয়, অন হয়, দিনৰ আগত কি হয়, অন হয়। যেনে যদি কোৱা আই ডু নট গ' টু স্কুল, আই ডু নট, আই ডু নট গ' টু স্কুল অন, তুমি কোনদিনা স্কুল নোযোৱা, ছানডে, অন ছানডে, মই ছানডে দিনা স্কুললৈ নাযাওঁ। তো অন শব্দটোৱে ক'ত বহিছে, ছানডে'ৰ আগত বহিছে, ছানডে এটা নাউন হয়, দিনৰ নাম হয়, গতিকে অনৰ ছানডে'ৰ আগত অন বহিছে। গতিকে দিনৰ আগত কথা সদায় কি বহে, অন বহে, দিনৰ আগত কি বহে, সদায় অন বহে। তেনেকৈ চোৱা মাহবোৰত, যেনে মাহ বুলি ক'লে কি, জানুৱাৰী মাহ, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, মে', জুন, এই গোটেই মাহবোৰৰ আগত কি হয়, ইন শব্দ লাগে দেই। যদি তুমি কোৱা যে মই জানুৱাৰী মাহত গুৱাহাটীলৈ গৈছিলোঁ বা মই জানুৱাৰী মাহত গুৱাহাটীলৈ যাম, আই উইল গ' টু গুৱাহাটী ইন জানুৱাৰী নেক্সট, মই জানুৱাৰী নেক্সট, নেক্সট জানুৱাৰীত মই গুৱাহাটীলৈ যাম। গতিকে মাহৰ আগত কি হয়, সদায় ইন হয়। তেনে চ' ইয়াত উদাহৰণ এটা দিছে, হি উইল গ' টু গুৱাহাটী ইন জানুৱাৰী নেক্সট, দেখিছানে। বা তুমি ক'বা আই উইল ডু ইট ইন ফেব্ৰুৱাৰী, মই ফেব্ৰুৱাৰীত এই কামটো কৰিম। যদি কোৱা মই জন্ম হৈছিলোঁ, আই ৱাজ বৰ্ণ, আই ৱাজ বৰ্ণ ইন দ্য মন্থ বা ইন জানুৱাৰী, মই জানুৱাৰীত জন্ম লাভ কৰিছিলোঁ বা মই জানুৱাৰীত জন্মিছিলোঁ, হয়নে, তোমালোকৰ বাৰ্থডে মাহটো। এটা চব ভিতৰত বুজাবলৈ, ভিতৰত বুজালে আমি অলৰেডি ডিছকাছ কৰিলোঁ, ভিতৰত বুজাবলৈ কি হৈছে, ইন লাগে। যেনে মে আই কাম ইন ছাৰ, কাম ইন, ইন মানে ভিতৰত আহা, ভিতৰলৈ আহা। কোনো বস্তুৰ পৃষ্ঠৰ ওপৰত বুজাবলৈ অন, যেনে কৈছিলোঁ ন টেবুলৰ পিঠিত, টেবুলৰ পৃষ্ঠত যদি তুমি থিয় দিয়া, মই কি বুলি ক'ম, ইউ আৰ ষ্টেণ্ডিং অন দ্য টেবুল, অন দ্য টেবুল, হয়নে। মেচিন বা আহিলা, মেচিন বা আহিলা বুজাবলৈ অন লাগে, হি ইজ অন মোবাইল ফোন বা দ্য নিউজ ইজ টেলিকাষ্টেড অন টেলিভিশ্যন, মানে ডিভাইচ হ'লে, মেচিন হ'লে অন লাগে, ঠিক আছে। এটা প্ৰিপজিচনে কি কৰিছে, প্ৰিপজিচনে নাউন আৰু প্ৰনাউনক বাক্যৰ বেলেগ অংশৰ লগত যোগ কৰি দিছে। চোৱাচোন ইয়াত, ইয়াত চোৱা মেন ইজ ছিটিং অন দ্য হৰ্চ, ইয়াত মেন শব্দটোৱে নাউন বুজাইছে আৰু হৰ্চ শব্দটোৱে নাউন বুজাইছে। এতিয়া এই দুটা, এই দুটা, এই দুটা নাউনক কোন প্ৰিপজিচনে যোগ কৰি দিছে, অন শব্দটোৱে যোগ কৰি দিছে, অন, অন শব্দটোৱে যোগ কৰি দিছে, গতিকে অনটো হৈছে প্ৰিপজিচন। তেনেকৈ চোৱা হি, তেনেকৈ চোৱা হি, হি এটা প্ৰনাউন হয়, ইট, ইটো এটা প্ৰনাউন হয়, ইট কৈছিলোঁ আমি ঠাইৰ হ'লে বা কোনো এটা বস্তু হ'লে ইট হয় প্ৰনাউন হিচাপে। তো হি আৰু ইটৰ, হি আৰু ইটক যোগ কৰিছে কোনটোৱে, কোন প্ৰিপজিচনে, অন প্ৰিপজিচনে, বুজি পাইছা।
ইয়াত চোৱা, দ্য বুক ইজ অন দ্য টেবুল, দ্য বুক ইজ অন দ্য টেবুল, টেবুলো এটা এজ এ নাউন, দ্য বুকো এটা নাউন, গতিকে দুটা কিহে যোগ কৰিছে, অন শব্দটোৱে যোগ কৰিছে, গতিকে অন হৈছে প্ৰিপজিচন। মেন ইজ ছিটিং অন দ্য হৰ্চ, হি ইজ ছিটিং অন ইট, অন শব্দটোৱে ইয়াত প্ৰিপজিচন বহিছে, ইয়াতো অনটো প্ৰিপজিচন, অন হয় দেই, ইমান ভাবি নাথাকিবা দেই। ইয়াত চোৱা, দ্য ৰেবিট, দ্য ৰেবিট ইজ আণ্ডাৰ দ্য ট্ৰী, এই জানিছোঁ, এইটো চোৱা কোন হয়, শহাপহু, শহাপহু ক'ত আছে, আণ্ডাৰ দ্য ট্ৰী, আণ্ডাৰ দ্য ট্ৰী, আণ্ডাৰ দ্য ট্ৰী, গতিকে আণ্ডাৰ শব্দটো হৈছে, আণ্ডাৰ শব্দটো হৈছে প্ৰিপজিচন। দ্য কেট ইজ জাম্পিং অভাৰ দ্য চেয়াৰ, অভাৰ মানে ওপৰেদি, দ্য কেট ইজ জাম্পিং অভাৰ দ্য চেয়াৰ, দ্য কেট ইজ জাম্পিং অভাৰ দ্য চেয়াৰ, মেকুৰীজনীয়ে চেয়াৰৰ ওপৰেদি জঁপিয়াইছে, গতিকে অভাৰটোৱে ইয়াত প্ৰিপজিচন বুজাইছে, হয়নে, কাৰণ চেয়াৰ হৈছে নাউন, দ্য কেট ইজ জাম্পিং, দ্য কেট হৈছে নাউন, গতিকে দুটা নাউনক কোনে জইন কৰিছে, অভাৰ শব্দই জইন কৰিছে। ইয়াত কি হ'ব কোৱাচোন, ক'ত আছে, গাড়ীৰ ওপৰত আছেনে, তলত আছেনে, ভিতৰত আছেনে, ভিতৰত থকাহেঁতেন ইন হ'লহেঁতেন, দ্য টাইগাৰ ইজ ইন দ্য কাৰ হ'লহেঁতেন, কিন্তু যিহেতু টাইগাৰটো গছৰ, চৰি, কাৰৰ ওপৰত আছে, গতিকে অন দ্য কাৰ হ'ব, অন। ফিছ, ফিছ ক'ত আছে, এই গ্লাছৰ ভিতৰত আছেনে, বাউল, বল মানে বাতি বা পাত্ৰ, ফিছ বাউলৰ ভিতৰত মানে ফিছৰ পাত্ৰ, এইটো পাত্ৰ মানে তোমাৰ গ্লাছৰ ভিতৰত আছে, ভিতৰত আছে নাই, গতিকে ইন হ'ব ইয়াত, নহ'বনে, এইটো চাই, এইটো বহুত ধুনীয়াকৈ দেখাই আছে, ই পিছফালে থিয় হৈ আছে, গতিকে বিহাইণ্ড দ্য বক্স, ই কাষতে থিয় হৈ আছে, সেইকাৰণে বিচাইড দ্য বক্স, ই সন্মুখত থিয় আছে, ইন ফ্ৰণ্ট অফ দ্য বক্স, বিটুইন মানে মাজত, দুটা বক্সৰ মাজত আছে, গতিকে বিটুইন দ্য বক্সেছ, ই বক্সৰ ওপৰত থিয় হৈ আছে, বহি আছে মানে, অন দ্য বক্স, দ্য বয় ইজ ছিটিং অন দ্য বক্স, ই বক্সৰ ভিতৰত সোমাই দিলে পগলাটো, গতিকে ইন ভিতৰত সোমাই গ'ল, ইন, চোৱা ইয়াতে চোৱা, এইটো তোমালোকে কৰা, দ্য কেট ইজ, কেট চোৱা, গাখীৰ খাই ক'ত লুকাই আছে, তলত নে ওপৰত নে ভিতৰত নে ক'ত কোৱা, তলত, দ্য কেট ইজ এক নম্বৰ, দ্য কেট ইজ আণ্ডাৰ দ্য টেবল, হয়নে, মাউচ চোৱা, মাউচ, মাউচ মানে নিগনি, ক'ত লুকাই আছে, ক'ত থিয় হৈ আছে, ক'ৰবাত বহি আছে নে, ক'ত, টেবুলৰ ওপৰত নে তলত, ওপৰত, তলত থকাহেঁতেন তো মেকুৰীয়ে খাই দিলেহেঁতেন, গতিকে অন ওপৰত, অন, দেয়াৰ ইজ এ বল, বল মানে বাতি, বাতি ক'ত আছে, অন দ্য টেবুল, টেবুলৰ ওপৰত আছে, অন, দ্য মাউচ ইজ কাষত আছেনে, নিয়েৰ হ'ব পাৰে, নিয়েৰ হ'ব পাৰে, নিয়েৰ, বিহাইণ্ড নাই, বিহাইণ্ড, বিহাইণ্ড মানে পাছফালে, নিয়েৰ মানে কাষতে, নিয়েৰ মানে কাষতে, নিয়েৰ, দেয়াৰ ইজ এ চিজ, চিজ মানে খোৱা বস্তু ন, চিজ ক'ত আছে, তোমাৰ বাতিতে চিজ আছে, চিজ, চিজ খোৱা বস্তু দেই, অসমীয়াত কি কয় মই পাহৰিছোঁ, চিজ ক'ত আছে, খোৱা বস্তু ক'ত আছে, বাতিৰ ভিতৰত আছেনে বাহিৰত আছে, বাতিত আছে মানে বাতিত, মানে বাতিৰ ভিতৰত বুলি ক'ব পাৰোঁ, গতিকে ইন দ্য বল, ইন দ্য বল, দ্য ডগ ইজ, ডগ ক'ত আছে, ডগ, ডগ আছে দুৱাৰৰ কাষত লুকাই আছে, বিহাইণ্ড, বিহাইণ্ড মানে কাষত, বিহাইণ্ড, দ্য ডগ ইজ বিহাইণ্ড দ্য ডোৰ, দ্য ডগ ইজ হাইডিং, দ্য ডগ ইজ হাইডিং, ইয়াতো বিহাইণ্ডে হ'ব দেই, ইয়াতো বিহাইণ্ড দ্য ডোৰ, হয়নে, গতিকে সকলোৱে পাৰিলে চাগে, থেংক ইউ আজিলৈ, ইমানে, ভালদৰে পঢ়িবা, টেক কেয়াৰ।